টাৱাডাঙা নৈৰ খহনীয়াই তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে বলেন বড়োৰ ঘৰখনলৈ মোৰ কেমেৰা সহযোগীয়ে দেখুৱাব প্ৰতি বছৰেই ইতিমধ্যেই বলেন বড়োৰ চাৰিটামান ঘৰ ইতিমধ্যে নৈৰ বুকুত হেৰাই গ'ল আৰু এই যে দেখিছে মোৰ কেমেৰা সহযোগে দেখুৱাব এইটো এটা আছিলে গড়কাপ্তানি পথ আৰু সেই গড়কাপ্তানি পথটোৰ সিপাৰে এখন বিদ্যালয় আছিলে সম্পূৰ্ণৰূপে নিঃশেষ হৈ গ'ল নৈৰ বুকুত তাৰপিছতো কিন্তু জলসম্পদ বিভাগে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেই ব্যৱস্থা আজিলৈকে গ্ৰহণ কৰা পৰিলক্ষিত নহ'ল ইয়াতে বি টি চিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো আহি এই ঠাই পৰিভ্ৰমণ কৰিছিলে যে এতিয়া বানপানী হৈ আছিলে তাৰপিছত কিন্তু কোনো ফল নধৰিলে যাৰ ফলত এতিয়া বলেন বড়োৰ যিটো অৱশিষ্ট ঘৰ আছে সেই ঘৰটো হয়তো এইবাৰ পানী আহিলে বা অহা বাৰিষা সম্পূৰ্ণৰূপে নিশেষ হৈ যাব মোৰ লগত এই মুহূৰ্তত বলেন বড়ো আছে তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত আপুনি কি ক'ব যিহেতু আপোনাৰ ঘৰখনৰ অৱশিষ্টহে আছে বাকী কিছু ঘৰ ইতিমধ্যে গ'ল তেতিয়া প্ৰমোদ বড়ো আহিছিল তেওঁ তেওঁ চাই গৈছিল উমোক হেৰি বস্তা ঝাপিবলৈ কথা কৈছিল কিবা কৈছিল সেইদিনাৰ পৰা মানে অহাই নাই তেওঁ এতিয়ালৈকে বৰ্তমান খা খবৰ লোৱাই নাই আপোনাৰ ঘৰ কেইটা গ'ল ঘৰ তিনিটামানেই গ'ল নদীত ৰাস্তাটো কোনফালে ৰাস্তাটো সেই পূবফালে ৰাস্তাও গ'ল আৰু ইফালে স্কুল স্কুল এখন আছে সিও মানে যাং জাং অৱস্থাই কৰাই নাই প্ৰমোদ বড়ো চাই গৈছে যিটো সি মানে কাণ কোন লোৱাই নাই চোৱা কিমান দিন হ'ল দুই বছৰমান হৈছে আৰু তেওঁ আহি চাই গৈছে ঠিক বাৰিষাতে আহি যেতিয়া ঘৰ ভাঙিছে তেতিয়াও সি চাই গৈছে আৰু তাৰপিছত আৰু নাই আৰু তাৰপিছত তেওঁ নাহিলে আৰু কামো নহ'ল একো কামো হোৱা নাই আৰু আৰু কিছু লোক আছে কি কি ক'ব আপুনি যিহেতু ইয়াৰে স্থানীয় ব্যক্তি এওঁৰ ঘৰখন সম্পূৰ্ণৰূপে গুচি গ'ল যি বি টি চিৰ কাৰ্যবাহী সদস্য তেওঁ আহিছিলে একো কাম নাই বি টি চিৰ প্ৰধান তেওঁ যে আহিছিলে আমি গম পাওঁ তেওঁ প্ৰতিশ্ৰুতি দিছিল যে ৰাস্তা ৰাস্তাখন ভাল কৰি দিব আৰু নিৰ্মাণ কৰিব কাৰণে কিবা দিব বস্তা প্ৰটেকশ্যন কৰিব বস্তা বস্তা জাপিবৰ কাৰণে মানে দিব আৰু তেওঁলোকে কৈছিল আৰু কি ব্যৱস্থা কৰি দিম কিন্তু আজিলৈকে এই দেখা নাপালোঁ মানে একো কাম নহ'ল আৰু দুখৰ বিষয় এইটোৱে যে এইটো ওদালগুৰি সমষ্টিৰ আমাৰ ডিপুটি চীফ গোবিন্দ বসুমতাৰীৰ সমষ্টি পৰে তো আজিলেক একো খবর নললে আমার এই ছয়ত্রিশ নং পার্ষদীয় সমির সঞ্জয় সরগারী ডাঙরিয়া তো সমষ্টি লেকে মানে রাস্তা এই গাঁওখনৰ কি অবস্থা হয়েছে এই রাস্তাখনের মানুষ যাতায়াত করবেন ইমান অসুবিধা লোরা ছিল স্কুলত যাওয়া যাতে ইমান অবস্থা বেয়া লোকে আজি এটা আসনি আমার কৰিবলৈ সক্ষম নহল আনকি এও বোলেন বৰৰ ঘৰখন যাওঁ যাওঁ অৱস্থা হৈছে আমাৰ গাঁওখনৰ এই নদীখন ভাবুকি কঢ়িয়াই আনিছে কিন্তু বি টি চি প্ৰধান তথা ডিপুটি চীফ বিধায়ে বিধায়কগৰাকীও নাহিলে আনকি সঞ্জয় স্বৰ্গী তেওঁ মাজে সময়ে এবাৰমান মই গম পোৱাত আহিছিলে কিন্তু আজিলৈকে মানে এটাও আঁচনি ইয়াতে ৰূপায়ণ তেওঁলোকে নকৰিলে আমি অনুৰোধ কৰিছোঁ যে বিধায়ক গোবিন্দ চন্দ্ৰ বসুমতাৰী ডাঙৰীয়া বা সঞ্জয় স্বৰ্গীয় ডাঙৰীয়া তেওঁলোকে মানে এই ব্যৱস্থাখন কৰি পেলাই আমাৰ গাঁওখন যাতে বাচি যাক এই আঁচনি মানে ৰূপায়ণ কৰিব লাগে মানে এইটোৱে অনুৰোধ জনালোঁ আৰু আমি হয় এটা কথা ক'ব লাগিব আৰু কিছু লোক আছে কি ক'ব খুৰা আপোনালোকৰ এই নৈখনে প্ৰতি মানুহৰ ঘৰ লৈ গৈ আছে কিন্তু কিয় চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰে এইটোতো আমি ক'ব নোৱাৰিলোঁ চৰকাৰে বা আমাক কি ভাবিছে অথচ আমি যিকোনো সময়ত কাৰোবাক যদি ভোট দিবলগীয়া হয় তথাপি মানে আমি ৰাইজে সহযোগ কৰি তেওঁক ভোট দি জয়যুক্ত কৰি দিওঁ জয়যুক্ত হোৱাৰ পিছতো যদি আমাৰ সুবিধাটো কৰি নিদিয়ে আমাক অসুবিধাটো যদি নাচায় তেতিয়াতো আমি খুব দুখত পৰিব লাগিব তেওঁলোকে অলপ বুজিব লাগিছিলে আমাক যিটো অসুবিধাটো হৈছে নদীটোৰ কাৰণে আমি এতিয়া যাওঁ থওঁ অৱস্থা কেইদিনমানৰ পিছত হয়তো আমাৰ গোটেই গাঁওখনকে লৈ যাব নদীটো সেইবাবে মানে তেওঁলোকে আমাক অতি শীঘ্ৰে ইয়াত এই আপোনাৰ বস্তা ঝাপি দি বা আমাক প্ৰটেকশ্যন এটা দি দিলে তেতিয়া মানে আমি ঘৰখন বাচিব গাঁওখন বাচিব আমাৰ এই ওচৰতে স্কুল এখন আছে এল পি স্কুল এই ইয়াত ল'ৰা ছোৱালীবিলাক আহিব লাগে এক আঁঠু পা পানী পাৰ হ'ব লাগে এতিয়া সেই ইয়াত স্কুলৰ ওচৰতে এটা আৰু সেই আপোনাৰ জল জীৱন আঁচনি বনাইছে সেইটো মানে কমপ্লিট নহ'ল আৰু সেইখিনি জেগাতেই তেওঁলোকে বনাই থাকোঁতে জেগাটো লেতেৰা হ'ল দ হ'ল বোকা হ'ল সেইখিনিও মানে তেওঁলোকে পুতিও নিদিলে এতিয়া সেনেকৈ দুৰৱস্থা সেই এনেকুৱা দুৰৱস্থাত আছোঁ আৰু আমি এটা কথা ক'ব লাগিব যে মই কেমেৰা সহযোগ সম্ভৱ হ'লে দেখুৱাবলৈ অনুৰোধ জনাইছোঁ এয়ে হৈছে বি টি চিৰ উন্নয়ন আৰু বিকাশ বুলি ক'ব লাগিব এই ঠাই বি টি চিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো আহি ভ্ৰমণ কৰিছিলে আৰু এইটো হৈছে ওদালগুৰি বিধানসভা সমষ্টি আৰু হৰিচুঙীয়া পৰিষদীয় সমষ্টি ইয়াৰ যি যিজন আছে এম চি এল এ যি সঞ্জয় শ্বইগীয়াৰী আৰু এইটো হৈছে ডেপু ডেপুটি চিফ তথা ওদালগুৰি সমষ্টিৰ বিধায়ক গোবিন্দ বসুমতাৰীৰ গৃহ সমষ্টি আৰু এই গৃহ সমষ্টিত তাতেই বি টি চিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো আহিলে আহি উঠি যি বিকাশ আৰু উন্নয়নৰ কথা জয়গান গাই তেওঁলোকে চৰকাৰ আনিছিলে তেওঁলোকে এই মানুহঘৰক বিভিন্ন আশ্বাস দিছিলে এই গাঁওখনক আশ্বাস দিছিল ফুট দিছিলে তাৰপিছত কিন্তু সেই গাঁওখনৰ কোনো উন্নতি নহল তেওঁলোকৰ একমাত্ৰ যিটো পথ আছিলে সেই পথটো নৈ হেৰাই গ'ল মানুহৰ যি ঘৰ ঘর আসে ঘরের চারি পাঁচটা ঘৰ ইতিমধ্যে নৈর বুকুট হেই গেল কিন্তু মুখ্য কাৰ্যবাহী সদস্যই আহি নিৰ্দেশ দিয়াৰ পিছতো কিন্তু কোনো কাম নধৰিলে যাৰ ফলত এতিয়া এই মানুহঘৰ হয়তো আৰু এটা পানী আহিলে এই নৈৰ বুকুত হেৰাই যাব আপনি এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ